নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোৰ টেষ্টি আসাম ইউটিউব চেনেললৈ। সব ফ্ৰেণ্ড, খুবই এটা ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোহি। ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাবলৈ আশা ৰাখিলোঁ। বন্ধুসকল, আজি মই বনাবলৈ আছোঁ ধুনীয়া এটা অসমীয়া ট্ৰেডিশ্যনেল ডিছ, হয় খুবেই জনপ্ৰিয় ডিছ, হয় আপোনালোকে নিশ্চয় দেখা পালে গম পাব ভিডিঅ'টি। আৰু নিশ্চয় আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক এই ৰেচিপিটো। এয়া আমলৰি ডিম, আৰু কিছু কিছু ঠাইত এয়া ককমা বুলি কয়, নিশ্চয় আপোনাৰ দেখা পাইছে আৰু খাই পাইছে, হয়তো খাই পোৱা নাই, এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাওক। ইয়াতে মই কেৰাহী অথবা ফ্ৰাই পেন গৰম হৈ আছিলে, অকণমান খাটি সৰিয়হৰ তেল দি দিছোঁ। এতিয়া মই দিব ওলাইছোঁ নহৰু কেইটামান, আপোনালোকে চপিং কৰিও দিব পাৰে, ইয়াতে মই বেছি দিয়া নাই। আৰু কেঁচা জলকীয়া দুটা দিছোঁ ভাঙি। আৰু ইয়াতে দি দিছোঁ পিঁয়াজ কুটি থোৱাখিনি, আৰু কুটি থোৱা কেপচিকামখিনিও দি দিছোঁ। ধুনীয়াকৈ 1 মিনিট বা 2 মিনিট ফ্ৰাই কৰি ল'ম অকণমান পিঁয়াজ কেপচিকামখিনি। এয়া দেখিবলৈ পাইছে আপোনালোকে টিমকেইটা এটা ভঙা নাই, গোটা গোটা হৈ আছে, আচলতে মই গৰম পানী ধুই লৈছোঁ। আৰু ধুনীয়াকৈ ইয়াতে কেৰাহী দি দিছোঁ, ফ্ৰাই পেনত দি দিলোঁ, আৰু খুবেই এটা সোৱাদৰ টেষ্টি হয় আচলতে। এবাৰ ট্ৰাই কৰিছোঁ আপোনালোকে, আৰু পাৰোঁতে বহুত কষ্ট হয় আচলতে, মাকবোৰ বহুত বিষ কামুৰিলে আচলতে, খাবলৈ খুব সোৱাদ কিন্তু বিষটো বহুত বেছি হয় আচলতে, এইটো খাৰ দিয়াৰ পিছত আচলতে বিষটো পাহৰি যোৱা হয়। খুবেই এটা আমাৰ অসমীয়া ট্ৰেডিশ্যনেল ডিছ, আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক। আৰু এতিয়া মই দিব ওলাইছোঁ ঘৰুৱা মছলা, খুবেই থলুৱা আৰু ঘৰুৱা মছলা, হালধি পাউডাৰ আৰু সোৱাদ অনুযায়ী নিমখ, সোৱাদ অনুযায়ী নিমখ অকণমান দি দিছোঁ। আৰু ধুনীয়াকৈ এটা কালাৰ আহিছে নিশ্চয় হালধিটো দিয়াৰ পিছত, আৰু বেছি মছলা ইয়াতে এড নকৰোঁ, আৰু ইয়াতে অকণমান জিৰা পাউডাৰ দি দিম, অকণমান জিৰা পাউডাৰ দি দিছোঁ, আৰু আমাৰ নৰসিংহ পাত, আৰু নৰসিংহ পাতটো আচলতে এই কণীটোৰ লগত আচলতে গুড কম্বিনেশ্যন, আচলতে খুবেই এটা ধুনীয়া চেণ্ট ওলাই আহে। আৰু কণীটোনো কেনেকৈ সিজিছে বা কিমান টাইম সময় লাগে আপোনালোকে নিশ্চয় মনত এটা প্ৰশ্ন উদয় হৈছে, আৰু আচলতে যেতিয়া সিজিব ধৰিব এটা ফাটিব, গতিকে কণীবোৰ ফাটিব ধৰিব পেটেট পেটেটকৈ, তেতিয়া গম পাব যে সিজিব ধৰিছে। এইটো আচলতে বেছি সময় ফ্ৰাই কৰি থাকিব নালাগে আচলতে, গোটেই কণীবোৰ ফাটি বা গাখীৰবোৰ ওলাই মানে লাগি যোৱাৰ সম্ভাৱনা থাকে কেৰাহীত, গতিকে নিশ্চয় আপোনালোকে ৰেচিপিটো ভাল পালে নে বেয়া পালে এবাৰ ট্ৰাই কৰি চাওক। বহাগৰ বতৰ আচলতে অসমীয়াসকলে বহাগ মাহত খোৱাটো খুবেই এটা দৰকাৰ বুলি ভাবে আচলতে, খাই আচলতে বিচাৰি। বন্ধুসকল, আপোনালোকক কওঁতে কওঁতে মোৰ ৰেচিপি ৰেডি হৈ গ'ল, চ' ফ্ৰেণ্ড ৰেচিপিটো কেনে পালে জনাবলৈ নাপাহৰিব। ধন্যবাদ।